কি বনাবো লৈছা মই লিটল জয় বনাম হয়নি পাৰিবা ওকে বনোৱা খোৱা এক চামচ দিলো ভালকে মিক্স কৰিলো ঠিক আছে ইয়া স্টেপৰ আবা নে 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 পাৰিবা মা তুমি কৰি দিয়া পুৰা উঠাই দিয়া এতিয়া এতিয়া পাৰিবা হ'ব টানিব নালাগে ধুনীয়াকৈ এক চামুচ লৈ ইয়াত মিক্স কৰি লোৱা আৰু অলপ দি দিয়া আৰু অলপ দি দিয়া পিছত মিক্স কৰিবা আৰু অকণ দি লোৱা ঠিক আছে হৈ যাব আৰু এইটো হেৰি কৰি দিয়া চাওঁ ভালকৈ ভালকৈ মিক্স কৰি দিয়া তুমি পাৰিবা জানো যে মই মিক্স কৰি দিছোঁ ঠিক আছে মা তুমি মিক্স কৰি দিয়া না অঁ দিয়া খাই কেনেকুৱা লাগে চেক চকলেটৰ কিটকাট চেকৰ নিচিনা লাগিব চাগে দেখাত লাগিছে ন চামুচ দিয়ে অকণমান পেলাই নিদিবা আকৌ হা তাই কাছ আগেদি খাই দিয়া বোলে চাই লওঁ মোৰ পৰা কেনেকুৱা ৰিয়েলি টেষ্টি এনেকৈ ঘূৰাই ঘূৰাই খাই দিয়া এনেকৈ হেৰি কৰি দিয়া মিক্স কৰি দিয়া তলত লাগি আছে শেষ কৰি দিয়া